বন্ধুসকল টপ 5 স্ট্র্যাটেজিজ যোনকেইটা স্ট্র্যাটেজি প্ৰত্যেকজন ইন্টাৰডে ট্ৰেডাৰে জনা উচিত আজিৰ ভিডিঅ'টোত আমি আলোচনা কৰিম প্ৰত্যেকটো স্ট্র্যাটেজিৰ বিষয়টো কমে লগতে মই আপোনাৰ লগত শেয়াৰ কৰিম কোনটো স্ট্র্যাটেজি কেনেকুৱা মাৰ্কেটত এপ্লাই কৰিব লাগে আৰু ভিডিঅ'টোৰ শেষত মই কম এই পাঁচটাৰ ভিতৰত মোৰ ফেভাৰিট কোনটো আৰু কিহৰ কাৰণে মোৰ ফেভাৰিট সো ভিডিঅ'টোৰ শেষলৈকে চাই থাকিব বহুতখিনি ইনফৰমেটিভ হ'ব আৰু স্কিপটো একদমেই নকৰিব তো ফ্রেন্ডস মোর নাম রাজীব এলবি রয় মই এজন শেয়ার মার্কেট কোচ অথর আর ইউটিউবার হয় যদি আপনি ফার্স্ট টাইম আমার চ্যানেলটো ভিজিট কৰি আছে আপটেক্স এছামিজ প্লিজ চ্যানেলটো সাবস্ক্রাইব কৰি দিব লগতে বেল আইকনটো দবাবলৈ নেপাহৰিব যাতে মই যেতিয়া এনেকুৱা ধৰণৰ ইনফৰমেটিভ ভিডিও গুলো আপলোড কৰো তাৰ নোটিফিকেশন সবতছে আগে আপনিয়ে পাই যায় সো বলক পলম নকৰাকে আমি জানিল টপ 5 ইন্টাৰডে স্ট্র্যাটেজিজ কোন কেইটা যোন কেইটা প্ৰত্যেকজন ইন্টাৰডে ট্ৰেডাৰে জনা উচিত So first of all, gap strategy. So gap strategy mainly চাৰি ধৰণৰ তাৰে ভিতৰত মই ইয়াত দুটা strategy হে আলোচনা কৰিম এটা হল bullish gap and go আৰু এটা bullish retest gap কোনটো strategy কেতিয়া এপ্লাই কৰিব লাগে মই কৈ আছো so আগে আমি bullish gap and go strategy টো আলোচনা কৰিম so নামটোৰ পৰা অলপমান আন্দাজ পাইছে হ'বলা gap and go মানে stock টো যেতিয়া gap আপ হৈ পেলাই ওপেন হ'ব আমি লগালগ তাত এন্ট্ৰি কৰিম সো লগালগ মানে একদম লগালগ নহয় 9:15 ত মার্কেট ওপেন হ'ব আমি 5 মিনিট মান ৰৈ দিম সো 9:20 মানত আমি অৰ্ডাৰ প্লেস কৰিম ঠিক আছে ইয়াতে চাও এইটো যক প্ৰথম ক্যান্ডেল এইটো 5 মিনিটৰ মই চাৰ্ট দেখাই আছো সো প্ৰথম ক্যান্ডেলটো যেতিয়া ক্লোজ হ'ব এইটো তো ৰেড ক্যান্ডেল এটা ফৰ্ম হৈছে এনেকা যদি ফৰ্ম হয় এইটো পারফেক্ট এন্ট্ৰি হ'ব সো আপনি এন্ট্রি কোড দিব লাগিব যেতিয়া এই ক্যান্ডেলটোৰ হাই ব্রেক কৰিব আপোনাৰ এন্ট্রি হৈ যাব তাৰ মানে 9:20 ত আপনি অৰ্ডাৰটো প্লেস কৰিব বাই অৰ্ডাৰ এই ক্যান্ডেলটোৰ ওপৰত ঠিক আছে সো ইয়াত আমাৰ এন্ট্রি হ'ব আৰু আপোনাৰ ষ্টপ লস হ'ব এইটো ক্যান্ডেলৰ তলত সো সেকেন্ড ক্যান্ডেলটোত অৰ্ডাৰ এক্সিকিউট হোৱা নাই থাৰ্ড টো হোৱা নাই ফোৰ্থ টো হোৱা নাই ফাইনালি ফিফথ টোত আমাৰ এন্ট্রি হৈ গল সো যেতিয়া এন্ট্রি হ'ব তেতিয়াহে আপনি স্টপ লস লগাব লাগিব কিন্তু আপনি আগে ভাবি থব যে আমি এইটো ক্যান্ডেলৰ তলতে স্টপ লসটো লগাই দিম কাৰণ কি কাৰণ কেতিয়াবা এনেকুৱা হ'ব প্ৰথম ক্যান্ডেলটো এনেকুৱা ৰেড ক্যান্ডেল ফৰ্ম কৰিলে সেকেন্ড ক্যান্ডেলতে আপোনাৰ এন্ট্রি হৈ যাব গতিকে আপোনাৰ স্টপ লসটো এইখিনিত দিবলৈ হাজু হৈ থাকিব ঠিক আছে সো ইয়াত যেনিবা 3-4টা মান ক্যান্ডেল পিছত আপোনাৰ অৰ্ডাৰটো এক্সিকিউট হৈছে একো কথা নাই ইনিশিয়ালি আপনি এইখিনি মানত স্টপ লস লগাই দিব ঠিক আছে আৰু যদি দেখিছে স্টপ লসটো অলপ বেছি হৈ গৈছে মানে আপোনাৰ ৰিস্কটো অলপমান বেছি হৈছে তেতিয়া হলে আপনি এইটো ক্যান্ডেলৰ তলতো লগাব পাৰে তাৰ পিছত টাৰ্গেট কেনেকৈ সেট কৰিব টাৰ্গেট সেট কৰা ফান্ডা সেম 1:1 প্ৰথম টাৰ্গেট হ'ব আৰু 1:2 ত আপোনাৰ সেকেন্ড টাৰ্গেট হ'ব ঠিক আছে সো এইটো হল bullish gap and go next to হল কি bullish retest gap কেতিয়া হ'ব চাওক আগৰটোত মই এটা কথা আপোনালোকক কোৱা নাই আপুনি সবতছে আগে ডেইলি চাৰ্টটো চাব লাগিব যেতিয়া গ্যাপ আপ হৈ পেলাই ষ্টক এটা ওপেন হ'ব তেতিয়া আপুনি আগে ডেইলি চাৰ্টটো চাব আগদিনাৰ ক্যান্ডেলটো যদি এনেকুৱা ৰেড ক্যান্ডেল ফৰ্ম হৈছে আৰু ষ্টকটো গ্যাপ আপ হৈ পেলাই ওপেন হৈছে তেতিয়া হলে আপুনি gap and go strategy apply কৰিব লাগিব আৰু যদি আগদিনাৰ ক্যান্ডেলটো এনেকুৱা হয় গ্ৰীন ক্যান্ডেল আৰু নেক্সট ডে গ্যাপ আপ হৈ পেলাই ওপেন হৈছে চাওক আগদিনা এইখিনি মানত ক্লোজিং দেখাইছে আৰু আজি ইয়াতে ওপেন হৈছে সো গ্যাপ আপ হৈ পেলাই ওপেন হৈছে সো তেতিয়া হলে আমি কি কৰিম গ্যাপ ৰিটেস্ট গো মানে গ্যাপ আপ হৈ ওপেন হোৱাৰ লগে লগে 9:20 ত আমি অৰ্ডাৰ প্লেস নকৰো আমি অলপ দেৰি ৰম অলপমান ৰিটেস্ট হ'বলৈ দিম ৰিটেস্ট হৈ পেলাই যেতিয়া বাউন্স কৰিব তাৰ পিছত আমি অৰ্ডাৰ প্লেস কৰিম সো ইয়াৰ লজিক কি সো গ্যাপ স্ট্র্যাটেজিৰ ওপৰত মই অলৰেডি এটা ডিটেইল ভিডিও বনাইছো যদি আপুনি নাই চোৱা সেই ভিডিওটো চাব পাৰে মই লিংকটো ওপৰত দি দিম ঠিক আছে সো আপুনি তাতে গৈ চাব লাগিব সো যিয়ে নহওক যেতিয়া সেম কালাৰ হ'ব মানে আগদিনা যদি বুলিশ ক্যান্ডেল ফৰ্ম হৈছে আজি গ্যাপ আপ হৈ পেলাই ওপেন হৈছে আপুনি ৰিটেস্টৰ কাৰণে ওয়েট কৰিব লাগিব সো ডেইলি চাৰ্ট চালো এতিয়া আমি 5 মিনিটৰ চাৰ্ট চাম এইটো মই 5 মিনিটৰ চাৰ্ট দেখাই আছো চাওক এইটো গ্যাপ আপ হৈ পেলাই ওপেন হৈছে আগদিনাৰ ইয়াতে ক্লোজিং দেখাইছে আজি এইখিনি মানত ওপেন হ'ল সো আমি ইয়াতে অৰ্ডাৰ প্লেস নাই কৰা
কাৰণ আগদিনা বুলিশ ক্যান্ডেল এটা বনাইছিল ঠিক আছে সো যেতিয়া ৰিটেষ্ট হ'ব চাওক ৰিটেষ্ট হৈছে ইয়াতে সাপোৰ্ট লৈছে ইয়াতে সাপোৰ্ট লোৱাৰ পৰা যেতিয়া বাউন্স কৰিছে তেতিয়াহে আমি অৰ্ডাৰ প্লেস কৰিছো কোনখিনিত এই আপুনি ৰেড ক্যান্ডেলটোৰ ওপৰত বাই অৰ্ডাৰ এটা লগাই দিব পাৰে সো ইয়াতে আপোনাৰ এন্ট্ৰি হৈ যাব আৰু ষ্টপ লস হ'ব এই ক্যান্ডেলৰ তলত বা এইটো ক্যান্ডেলৰ তলতো আপুনি লগাব পাৰে জেনাৰেলি সুইং লোটোত ষ্টপ লস লগাব লাগে ঠিক আছে সো এইটো হল গ্যাপ ৰিটেষ্ট থাৰ্ড স্ট্ৰ্যাটেজি তো কি থাৰ্ড টু হল সুপাৰ ট্ৰেন্ড এইটো এটা ইন্ডিকেটৰ বেস স্ট্ৰ্যাটেজি আৰু আমি যোনটো ইন্ডিকেটৰ লগাইছো হেতু হল সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ সো নামটোৰ পৰা গমে পাইছে এইটো এটা সুপাৰ ট্ৰেন্ড যেনেকৈ সুপাৰম্যান তেনেকুৱা সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ সো ইন্ডিকেটৰ তো সুপাৰ ট্ৰেন্ড এইটো কাৰণে কোৱা হয় কাৰণ ইয়াত একো কমপ্লিকেশন নাই একদম লেমেন এজনো এই স্ট্ৰ্যাটেজিটো বনাব পাৰে বা ইন্ডিকেটৰটো ফলো কৰি পেলাই ট্ৰেড কৰিব পাৰে কাৰণ চাওক ইন্ডিকেটৰটো এইটো আপুনি যে জিগজেগ লাইন এটা দেখা পাইছে এইটো হল সুপাৰ ট্ৰেন্ড ইন্ডিকেটৰ সো কালাৰটো যেতিয়া গ্ৰীন হ'ব তেতিয়া মাৰ্কেটৰ ট্ৰেন্ড আমি বুলিশ বুলি ভাবিম আৰু যেতিয়া ৰেড হ'ব তেতিয়া ট্ৰেন্ডটো বেয়াৰিশ বা নেগেটিভ বুলি ভাবিম ঠিক আছে সো সেই কাৰণে ইয়াক সুপাৰ ট্ৰেন্ড বুলি কোৱা হয় আপুনি ইমান মাথা মাৰিব নালাগে খালি কালাৰটো চাব লাগে সো যেতিয়া গ্ৰীন হ'ব তেতিয়া আমি এন্ট্ৰি কৰিম এন্ট্ৰি কেনেকৈ কৰিব চাওক এইটো ক্যান্ডেলত গ্ৰীন হৈছে না এইটো ক্যান্ডেলত জাস্ট স্টার্ট হৈছে এইটো ক্যান্ডেলত পুৰা কনফার্ম হৈছে তাৰ পিছত আমি কি কৰিম যেতিয়া এই ক্যান্ডেলৰ হাইটো ব্ৰেক কৰিব তেতিয়া আমি ইয়াতে এন্ট্ৰি কৰিম কি এন্ট্ৰি কৰিম আমি ইয়াতে অবভিয়াসলি বাই এন্ট্ৰি কৰিম কাৰণ গ্ৰীন হৈছে বুলিশ ট্ৰেন্ড ঠিক আছে ষ্টপ লস কোড লগাম জেনাৰেলি সুপাৰ ট্ৰেন্ডত ষ্টপ লস লগাব লাগে সো যেতিয়া এনেকে চেঞ্জ হ'ব আপুনি সুপাৰ ট্ৰেন্ডটো বহুত তলত দেখা পাব গতিকে ইনিশিয়ালি আপুনি কি কৰিব যোনটো ক্যান্ডেলৰ ওপৰত আপুনি বাই অৰ্ডাৰ প্লেস কৰিছে সেইটো ক্যান্ডেলৰ তলতে আপুনি ষ্টপ লস এটা লগাই দিব তাৰ পিছত লাগিলে আপুনি টেইল কৰি যাব এজ পাৰ সুপাৰ ট্ৰেন্ড ঠিক আছে আৰু টাৰ্গেট কেনেকৈ সেট কৰিব প্ৰথম টাৰ্গেট 1:1 আৰু দ্বিতীয় টাৰ্গেটটো হ'ব 1:2 ঠিক আছে সো এইটো হল সুপাৰ ট্ৰেন্ড স্ট্ৰ্যাটেজি দেন আৰু এটা ইন্টাৰেষ্টিং স্ট্ৰ্যাটেজি এইটো হল ৰিভাৰ্সেল স্ট্ৰ্যাটেজি আৰু ইয়াক কন্ট্ৰা ট্ৰেডিং স্ট্ৰ্যাটেজি বুলিও কোৱা হয় মানে কি মাৰ্কেটৰ আমি বিপৰীত দিশত অপোজিট ডিৰেকশনত গৈ পেলাই ট্ৰেড কৰিম ইয়াতে চাওক মাৰ্কেট বহুত তললে নামি গৈছে এইটো যদি আপুনি 5 মিনিটছৰ ক্যান্ডেল বুলি ধৰি লয় কনজিকিউটিভ বহুত কেটা ৰেড ক্যান্ডেল ফৰ্ম হৈছে তাৰ পিছত মাৰ্কেট ওভাৰসোল্ড টেৰিটৰিত সোমাই গৈছে সো ইয়াৰ পৰা অলপমান হলেও ই পুল বেক দিব ঠিক আছে হয় পুল বেক দিব নহলে ৰিভাৰ্সেল দেখাব সো বেয়াৰিশ ট্ৰেন্ড আছিল এতিয়া ই ৰিভাৰ্স হৈ পেলাই বুলিশ হোৱা চান্স আছে আৰু ইয়াৰে আমি ফাইলাৰটো উঠাম ঠিক আছে সো এন্ট্ৰি কেনেকৈ কৰিব একদম যোনটো লাষ্ট ক্যান্ডেল হ'ব সেইটো ক্যান্ডেলৰ ওপৰত আপুনি এটা লং অৰ্ডাৰ প্লেস কৰি দিব মানে বাই অৰ্ডাৰ প্লেস কৰিব আৰু সেইটো ক্যান্ডেলৰ তলতে আপুনি এটা ষ্টপ লস লগাই দিব ঠিক আছে আৰু এইটো স্ট্ৰ্যাটেজিক ভি শেপ ৰিকভাৰি স্ট্ৰ্যাটেজি বুলিও কোৱা হয় কাৰণ কি চাওক মাৰ্কেটটো এনেকৈ তললে নামিছে আৰু ভিৰ দৰে একদম ৰিকভাৰি দেখাইছে ঠিক আছে সো এইটোতো পিকচাৰ এটা মই দেখাইছো আপোনাক মই এটা ৰিয়েল চাৰ্টটো দেখাই দিম কেনেকৈ স্ট্ৰ্যাটেজিটো বনাব এইটো চাওক মাৰ্কেট বহুত বেছি গ্যাপ ডাউন হৈছে চাওক এইটো গ্যাপ ডাউন হৈছে একচুয়ালি আগদিনাৰ পৰা এই ট্ৰেন্ডটো আৰম্ভ হৈছে আৰু নেক্সট ডে গ্যাপ ডাউন হৈ পেলাই বহুত তলত গৈছে কেতিয়াবা কি হ'ব সৰু সৰু বহুত এনেকুৱা ৰেড ক্যান্ডেল ফৰ্ম হ'ব পাৰে এটাৰ পিছত আনটো এনেকুৱা ৰেড ক্যান্ডেল আৰু কেতিয়াবা এনেকুৱা দীঘল এডাল ৰেড ক্যান্ডেলো ফৰ্ম হ'ব পাৰে কিন্তু আপুনি অকল ৰেড ক্যান্ডেলটো চালেই নহব লগতে আপুনি আৰু এটা ইন্ডিকেটৰ চাব লাগিব সেইটো হল আৰএসআই এইটো চাওক আৰএসআই এটা ইন্ডিকেটৰ মই লগাইছো ইন্ডিকেটৰটোৱে এইখিনি জায়গাত কি ইন্ডিকেট কৰিছে আৰএসআই ভ্যালু কিমান এইফালে চাওক এইটো এৰাউন্ড আপোনাৰ 6-7 মান ৰেঞ্জত থাকিব সো জেনাৰেলি ইন্টাৰডে ট্ৰেডিংত 20 তলত যদি থাকে তেতিয়া হলে তাক আমি ওভাৰসোল্ড বুলি ভাবো সো 6-7 ৰেঞ্জত যদি আহিছে তেতিয়া হলে এক্সট্ৰিমলি ওভাৰসোল্ড হৈছে তাৰ মানে এতিয়া এটা পুলবেক হলেও ডিউ আছে পুলবেক দিব পাৰে সেই কাৰণে আমি ইয়াতে লং এন্ট্ৰি কৰিছো যদিও মার্কেট বেয়ারিশ আমি কিন্তু বুলিশ সাইডত ট্রেড বনাইছো দেখিছেনে
সো যেতিয়া এই ক্যান্ডেলটো ক্লোজ হ'ব আমি এই ক্যান্ডেলৰ হাইত এটা লং অৰ্ডাৰ প্লেস কৰি দিম সো এইটো ক্যান্ডেলতে একো হোৱা নাই নেক্সট ক্যান্ডেলতে আমাৰ অৰ্ডাৰটো এক্সিকিউট হৈছে অকল এক্সিকিউট হোৱাই নহয় চাওক কিমান ধুনিয়া মুভমেন্ট দেখাইছে সো আপনি উইদিন 5 মিনিটস সো ইয়াতে এন্ট্রি কৰি যদি ইয়াতো আপনি প্রফিট বুক কৰে ইয়াতে কোবাত প্রফিট বুক কৰে এন্ট্রি আপোনাৰ কোড হ'ব 432 বুলি ধৰিছো আৰু এইখিনি মাৰ কিমান 480 সো 50 পয়েন্টস সো 50 পয়েন্টস মানে more than 11-12% হয়নে নাই 400 টকাৰ ষ্টক এটা সো এটো বহুত ধুনিয়া প্ৰফিট এনেকা যদি পাই যায় এটো আপোনাৰ জ্যাকপট হ'ব এনেকা সদায় নাপায় কিন্তু কেতিয়াবা আপনি পাই যাব আৰু যোনদিনা পাব হেতু অপৰচুনিটি আপনি এৰিব নালাগে ঠিক আছে সো কেইটা স্ট্র্যাটেজি আলোচনা কৰিলো সো আমি প্ৰথমতে গ্যাপ স্ট্র্যাটেজি আলোচনা কৰিছো ইয়াৰে দুটা এটা গ্যাপ এন্ড গো আৰু এটা হল গ্যাপ ৰিটেস্ট সো ইয়াত দুটা গল থাৰ্ড টু কি এটা ইন্ডিকেটৰ বেসড স্ট্র্যাটেজি আলোচনা কৰিছো হেতু ইন্ডিকেটৰ হল সুপাৰ ট্রেন্ড ইন্ডিকেটৰ ফোর্থ হল কি ভি শেপড রিকভারি বা আপনি কন্ট্রা ট্রেড বুলি ক'ব পাৰে এটো এটা স্ট্র্যাটেজি ধুনিয়া স্ট্র্যাটেজি আছিল এন্ড লাস্ট বাট নট দা লিস্ট এটো মই আপোনাক একচুয়াল চাৰ্টত লৈ গৈ প্লাই দেখাই দিম ঠিক আছে কাৰণ এটো মোৰ ফেভাৰিট হয় স্ট্র্যাটেজিটো কি স্ট্র্যাটেজিটোৰ নাম হৈছে বুল ফ্ল্যাগ স্ট্র্যাটেজি ওকে বাই দা ওয়ে এইখিনিতে মই আপোনালোকক ক'ব বিচাৰিম মই এটা কোর্স লঞ্চ কৰিবলৈ গৈ আছো জীৱিকাৰ বাবে ইন্টাৰডে ট্ৰেডিং সো ইয়াতে মই 10টা ইন্টাৰডে ট্ৰেডিং স্ট্র্যাটেজি আলোচনা কৰিছো আৰু এই স্ট্র্যাটেজি কিটা ব্যাক টেস্টেড হয় মই নিজে এপ্লাই কৰি পাইছো আৰু ধুনিয়া ৰিজাল্ট দিছে আৰু ইয়াতে অকল স্ট্র্যাটেজি কিটাই নহয় মই ইয়াতে ট্ৰেডিং সাইকোলজি ৰিস্ক ম্যানেজমেন্ট মানি ম্যানেজমেন্ট সব কথা ইয়াত আলোচনা কৰিছো সো যদি আপনি ইন্টারেস্টেড এইটো কোর্স আপনি লব পাৰে এতিয়ালে লঞ্চ হোৱা নাই নেক্সট উইক মানত লঞ্চ হৈ যাব আৰু ইন্ট্ৰোডাক্টৰি অফাৰ হিচাপে মই ইয়াত ডেফিনেটলি আপোনালোকৰ কাৰণে ডিসকাউন্ট এটা দিম সো জিয়ে নহক এতিয়া আমি লাস্ট বাট নট দা লিস্ট ফিফথ স্ট্র্যাটেজি টু আলোচনা কৰিম এইটো স্ট্র্যাটেজিৰ নাম হল বুল ফ্ল্যাগ স্ট্র্যাটেজি বুল ফ্ল্যাগ টু মোৰ ফেভাৰিট হয় কাৰণ এইটো মই বহুত আৰামছে চিনিব পাৰো মই অলৰেডি ইয়াতে চাওক মাৰ্ক কৰি থৈ দিছো এইটো এটা বুল ফ্ল্যাগ সো দেখাত ফ্ল্যাগ এটালৰ নিচিনা নাই লাগানে সো এইটো এটা ফ্ল্যাগৰ পোল হয় আৰু এইটো ফ্ল্যাগৰ ফ্লাই পৰ্চনটো সো যেতিয়া ফ্লাই পৰ্চনটো ব্ৰেক কৰিব ইয়াতে আপনি বাই এন্ট্ৰি কৰিব স্টপ লস এইখিনি মানতে লগাই দিব আৰু চাওক ধমকে বহুত ওপৰত গুছি গৈছে সো উইদিন ফিউ মিনিটস ইয়াতো আপনি ধুনিয়া প্ৰফিট পালে ঠিক আছে সো বুল ফ্ল্যাগ আছে তেনেকে বেয়াৰ ফ্ল্যাগও আছে সো আজি মই বুল ফ্ল্যাগে দেখালো আৰু এইটো বহুত কমন হয় আৰু ধুনিয়া ৰিজাল্ট দিয়ে সো ইয়াতে মই আৰু এটা এক্সাম্পল দেখাব পাৰো ইয়াতে মই অলৰেডি মাৰ্ক কৰি থৈ দিছো হেতু মই আপোনাক দেখাই দিম সো বুল ফ্ল্যাগটো কেতিয়াবা নাম্বাৰস অফ ক্যান্ডেল লৈও হয় কেতিয়াবা আপোনাৰ দুটা বা তিনটা ক্যান্ডেল লৈও ফ্ল্যাগটো ফৰ্ম কৰে ইয়াতে চাওক এনেকে উপৰলে গৈছে পুশ মাৰিছে তাৰ পিছত ইয়াতে ফ্লাই পৰ্চনটো বনাইছে ঠিক আছে সো যেতিয়া ফ্লাই পৰ্চনটো ব্ৰেক কৰিছে আপাৰ ৰেঞ্জটো ব্ৰেক কৰিছে তাৰ পিছত আৰু ই ৰোৱা নাই সো আমি ইয়াতে বাই কৰিব লাগিব আৰু এসএল টো এইখিনি মানত লগাই দিব লাগিব তাৰ পিছত মই আপোনাক দেখাই আছো ই কিমান উপৰলে গৈছে দেখিছে একদম বুমকে অলপ সময়তে ই ধুনিয়া ৰিটাৰ্ণ দিছে সো আপনি যদি ইয়াতে এন্ট্ৰি কৰিলে হয় চাওক কিমান দূৰ লৈকে গৈছে 4% more than 4% so within few minutes আপনি ধুনিয়া এটা প্রফিট পালে সো জিয়ে নহক এইকিটা হল টপ 5 ইন্টারডে ট্রেডিং স্ট্র্যাটেজি ইয়াৰ ভিতৰত আপনি কোনটো সবতছে ভাল পাইছে প্লিজ কমেন্ট কৰি পেলাই জনাব এটা ভিডিও বনাওতে বহুত কষ্ট হয় বহুতখিনি আমি কষ্ট কৰো সো আপোনালোকৰ পৰা অলপমান সহাৰি পালে ভাল লাগে যদি ভাল পাইছে ভাল বুলি লিখিব বেয়া পালে বেয়া বুলিও লিখিব পাৰে একো আপত্তি নাই তো আজিলে এৰিছো থ্যাংক ইউ